জৈৱ ভেঁকুৰ নাশক হিংগ্ৰাস্ত্ৰ। ভেঁকুৰ অথবা ভেঁকুৰজনিত আক্ৰমণৰ ফলত শস্যৰ গুৰুতৰ ক্ষতি হয় আৰু যাৰ ফলত গুণাগুণ আৰু উৎপাদন দুয়োটাতে গুৰুতৰ লোকচান হোৱা দেখা যায়। ইয়াৰ ফলত উৎপাদনৰ পৰা হ'ব পৰা লাভ আৰু নগদ আয় হ্ৰাস পোৱা হেতুকে খেতিয়কসকল প্ৰভাৱিত হয়। কৃষিকাৰ্যত ভেঁকুৰজাতীয় ক্ষতি নিয়ন্ত্ৰণ কৰাৰ বাবে মহিলা খেতিয়কে হিংযুক্ত ভেঁকুৰনাশক ব্যৱহাৰ কৰিব পাৰে। হিংগাস্ত্ৰ হৈছে পৰিৱেশৰ সৈতে অনুকূল জৈৱ ভেঁকুৰনাশক যিয়ে সকলো শস্য আৰু পাচলি খেতিত ভেঁকুৰৰ আক্ৰমণ প্ৰতিৰোধ অথবা নিয়ন্ত্ৰণ কৰিব পাৰে আৰু অধিক উৎপাদন পোৱাত সহায়ক হয়। হাততে পোৱা সামগ্ৰী ব্যৱহাৰ কৰি যিকোনো লোকে সহজেই হিংগাস্ত্ৰ প্ৰস্তুত কৰিব পাৰে। হিংগাস্ত্ৰ প্ৰস্তুত কৰোঁতে ব্যৱহৃত সামগ্ৰীসমূহ: গৰুৰ গোবৰ 5 কিলোগ্ৰাম, 3 লিটাৰ গোমূত্ৰ, 5 লিটাৰ পানী, 200 গ্ৰাম হিং, 150 গ্ৰাম চূণশিল, 500 গ্ৰাম গুড়। হিংগাস্ত্ৰ প্ৰস্তুতকৰণৰ প্ৰক্ৰিয়া: এটা পাত্ৰত 5 লিটাৰ পৰিষ্কাৰ পানী ভৰাই লওক। 5 কিলোগ্ৰাম গৰুৰ গোবৰ, 3 লিটাৰ গোমূত্ৰ আৰু 500 গ্ৰাম গুড় তাতে যোগ দিয়ক। ভালদৰে মিহলি কৰক আৰু কিন্নন হ'বলৈ দিয়ক 4 দিনৰ বাবে থৈ দিয়ক। প্ৰতিদিনে এবাৰকৈ ঘোদালি দি থাকক। পঞ্চম দিনাখন 200 গ্ৰাম হিং আৰু 150 গ্ৰাম চূণশিল যোগ দিয়ক। আৰু তাৰ পিছত আকৌ 4 দিনৰ বাবে সেয়া মৰাপাটৰ বস্তাতে ঢাকি থৈ দিয়ক। 10ম দিনত মিশ্ৰণটো চেকি লৈ সেইখিনি এটা পাত্ৰত মজুত ৰাখক। হিংগাস্ত্ৰ ব্যৱহাৰৰ বাবে সাজু হৈ গ'ল। 1 লিটাৰ হিংগাস্ত্ৰ ছটিওৱাৰ বাবে সেইখিনিৰ লগত 10 লিটাৰ পৰিষ্কাৰ পানী মিহলি কৰিব লাগিব। ভালদৰে মিহলি কৰি ভাটিবেলাৰ ভাগত ছটিয়াওক। হিংগাস্ত্ৰ হৈছে কম খৰচতে তৈয়াৰ কৰিব পৰা জৈৱ ভেঁকুৰনাশক। এয়া তৈয়াৰ কৰাটো ইমানেই সহজ যে যিকোনো লোকেই এয়া প্ৰস্তুত কৰিব পাৰে আৰু কৃষিকাৰ্য আৰু পাচলি খেতিৰ ভেঁকুৰজনিত ক্ষয়-ক্ষতি প্ৰতিৰোধ কৰাৰ বাবে ব্যৱহাৰ কৰিব পাৰে। মোৰ নাম মিছ আইৰণ নেচা, গাঁও বনবৰীয়া মিলন আত্মসহায়ক গোটৰ মই সম্পাদিকা হওঁ। RGFN MKSPৰ জৰিয়তে মই ট্ৰেইনিং কৰি আহিছিলোঁ। তাৰ পৰা কিছুমান কীটনাশক, ভেঁকুৰনাশক এনেকৈ দ্ৰব্য বনোৱা, ঔষধ বনোৱা ট্ৰেইনিং কৰিছিলোঁ। তাৰ পৰা আহি কেমিকেল দিয়া, যেতিয়া আমি সেই খেতি কৰিছিলোঁ তেতিয়া আমি বজাৰৰ পৰা কিনি আনি ঔষধবিলাক ব্যৱহাৰ কৰিছিলোঁ। সেইবিলাক কৰি বহুত টকাও খৰচ হয়, লগতে আৰু আমাৰ ক্ষতিও হয় স্বাস্থ্যৰ পিনে। সেইকাৰণে আমি RGFNৰ পৰা ট্ৰেইনিং লৈ সেইবিলাক ঔষধ ব্যৱহাৰ কৰি বড মিশ্ৰণ ব্যৱহাৰ কৰি আমি বহুত ফল পাইছোঁ। আৰু অমিতাত মাৰিছোঁ, তাৰ পৰা এই বিলাহী, আলু এইবিলাকৰ খেতিত মাৰিছোঁ। তাৰ পৰা বহুত ফল পাইছোঁ আৰু বহুত হৈছে, লাভৱান হৈছোঁ। সেইখিনি কৰি আমি এতিয়া ভাল ফল পাইছোঁ।